नमस्कार বন্ধুবান্ধৱী সকল, স্বাগতম জানাইছো আজির এই ভিডিওটলৈ। সকলকে সুপ্রভাত জানাইছো। আর আজ আমি আলোচনা করি আজির দিনটোত লওয়া কিছুমান সরকারি আর বেসরকারি চাকরির বিষয়ে। সো সকলে ভিডিওটো একলগে চাই থাকিব। ডাইরেক্টলি আমি ভিডিওটো আরম্ভ করো প্রথম জবটোর পৰা। প্রথম জবটো আছে অন 25 আগস্ট ওয়েডনেসডে এট 10 AM ফর এ রেপুটেড ফার্ম নিয়ার হোটেল পরশুরাম গড়চুক গুৱাহাটী। রিকুয়ার্স ফিল্ড সেলস এক্সিকিউটিভ ফর ইউনিফর্ম সেলস ইন গুৱাহাটী, ডিমৰিয়া, খেত্ৰী এটচেট্ৰা, প্ৰিফাৰেবলি মেল উইথ মটৰ বাইক। কণ্টেক্ট নাম্বাৰ দিয়া আছে আৰু এইটো অনলি অন 25 আগষ্ট বুলি দিয়া আছে, কিন্তু আপোনালোকে আজি যদি কণ্টেক্ট কৰে, যদি ইচ্ছা কৰে কৰিব বিচাৰিলে, তেতিয়া ডাইৰেক্টলি কণ্টেক্ট কৰিব পাৰে। তেওঁলোকৰ ওচৰত চেলছ এক্সিকিউটিভৰ জব এভেইলেবল আছে। গুৱাহাটী, ডিমৰিয়া, খেত্ৰী এইকেইটাৰ কাৰণে হয়, ইউনিফৰ্ম চেলছৰ কাৰণে হয়। আৰু লগতে উল্লেখ কৰিছে যিসকল মেলৰ বা যিসকল ল'ৰাৰ মটৰ বাইক আছে বা মটৰচাইকেল আছে, টু হুইলাৰ, তেওঁলোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ পাব। তো এবাৰ কাইণ্ডলি কণ্টেক্ট কৰি ল'ব তেওঁলোকৰ লগত, যেনেকুৱা কি হয় আপোনালোকৰ যদি কিবা জানিবলগা থাকে ভালদৰে কনচাল্ট কৰি ল'ব, তাৰপিছতে এপ্লাই কৰিব। নেক্সটটো হৈছে ৰিকোৱাৰ এ ফুল টাইম লেডি মেইড চাৰ্ভেণ্ট ফৰ আৰ্মি অফিচাৰ্ছ চিলড্ৰেন ইন আৰ্মি কেণ্টনমেণ্ট লেবং। ওৱান ইজ 8 ইয়াৰ অল্ড এণ্ড আণ্ডাৰ ইজ 9 মন্থছ অ'ল্ড। পেমেণ্ট এজ পাৰ এক্সপিৰিয়েঞ্চ এণ্ড এলিজিবিলিটি। অৰ্থাৎ এইটো এজন আৰ্মি অফিচাৰৰ চিলড্ৰেনক চোৱা চিতাৰ কাৰণে দৰকাৰ হৈছে, ঠিক আছে। আৰু যদি আপোনালোকে কোনোবা চেয়াৰ চিনাকি আছে, তেওঁলোকে যদি কৰে এইবোৰ কাম, তেতিয়াহ'লে তেওঁলোকক এইটো কথা বা এইটো জবটো ৰেফাৰ কৰি দিব পাৰে। বহুলোকে এইবোৰ জব নকৰে, তথাপিও আপোনালোকৰ যদি কোনোবা চা চিনাকি থাকে, তেওঁলোকক এইটো জব ৰেফাৰ কৰি তেওঁলোকে জবটো পোৱাত সহায় কৰি দিব। ফোন নম্বৰ দিয়া আছে, বাৰু ফোন কৰি সকলোবোৰ জানি ল'ব, তাৰপিছতে এপ্লাই কৰিব। নেক্সট জবটো হৈছে ৱান্টেড এন এক্সপিৰিয়েঞ্চড লোকেল ফিমেল কেণ্ডিডেট উইথ কম্পিউটাৰ নলেজ ফৰ অফিচ কৰেচপণ্ডেঞ্চেছ এণ্ড এটচেট্ৰা এট ACMS পানীতোলা ব্ৰাঞ্চ নিয়াৰ পাইনউড হস্পিটেল তিনিচুকীয়া। অৰ্থাৎ এগৰাকী লেডি, লোকেল লেডি দৰকাৰ হৈছিলে, আৰু লগতে কম্পিউটাৰ নলেজ থকা অফিচ কৰেচপণ্ডেঞ্চৰ কাৰণে। ACMS পানীতোলা ব্ৰাঞ্চত আছে, পানীতোলা তিনিচুকীয়াত আছে, নিয়েৰ পাইনউড হস্পিটেল। চ' কোনোবাই যদি ইচ্ছুক হয় তিনিচুকীয়াৰ আশে পাশে থকা বা পানীতোলাৰ আশে পাশে থকা, তেওঁলোকে তলত দিয়া মেইল আইডিত নিজৰ চিভিখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে। নেক্সটটো আছিলে এপ্লিকেশ্যন উইথ বায়'ডাটা এণ্ড ফটোগ্ৰাফ আৰ ইনভাইটেড ফৰ দ্য পোষ্ট অফ লেকচাৰাৰ হেভিং কোৱালিফিকেশ্যন মাষ্টাৰ্ছ ইন ফাৰ্মাচি স্পেচিয়েলাইজেশ্যন ইন ফাৰ্মাচিউটিকেল কেমিষ্ট্ৰি, ফাৰ্মাচিউটিকেল এনালাইচিছ এণ্ড ফাৰ্মাকোকনজি এজ পাৰ PCI নৰ্মছ উইদিন 5 ডেজ টু দ্য এডমিনিষ্ট্ৰেটিভ ব্লকছ PUWS গ্ৰুপ অফ ইনষ্টিটিউচনছ গুৱাহাটী অপজিট গুৱাহাটী কমাৰ্চ কলেজ হোষ্টেল অৰ থ্ৰ মেইল এট দিছ মেইল আইডি। কণ্টেক্ট নাম্বাৰ দিয়া আছে। লেকচাৰাৰ দৰকাৰ হৈছে, ঠিক আছে, মাষ্টাৰ ডিগ্ৰী মাষ্টাৰ্ছ কৰা হ'ব লাগিব, ফাৰ্মাচীৰ স্পেচিয়েলাইজেশ্যন ইন ফাৰ্মাচিউটিকেল কেমিষ্ট্ৰিত। চ' কোনোবাই যদি ইচ্ছুক হয় এইটো বিভাগত, যদি কোনোবাই অৰ্হতা আছে, তেওঁলোকে অতি সোনকালে এপ্লাই কৰি জবটো কৰিব পাৰে। নেক্সটটো হৈছে আৰ্জেণ্টলি লুকিং মেল এণ্ড ফিমেল কেণ্ডিডেটছ ফৰ দ্য পোষ্ট অফ চেলছ এক্সিকিউটিভ কাম চেলছ কনচালটেণ্ট ফৰ এ লিডিং ডিজিটেল ফাৰ্ম। চেলছ এক্সিকিউটিভ কাম চেলছ কনচালটেণ্টৰ কাৰণে দৰকাৰ হৈছে এটা ডিজিটেল ফাৰ্মত, ঠিক আছে। মেল ফিমেল উভয়ে এপ্লাই কৰিব পাৰিব, চেলাৰী থাকিব, লগতে ইনচেণ্টিভো থাকিব। উল্লেখ কৰা আছে টু হুইলাৰ ভেলিড লাইচেঞ্চৰ সৈতে মাছবি থাকিব লাগিব। ৱাকিন ইণ্টাৰভিউ আছে 26 আৰু 27 আগষ্ট এট DG ৱৰ্ল্ড MSPNP এণ্টাৰপ্ৰাইজ হাউচ নম্বৰ 1 ছেকেণ্ড ফ্ল'ৰ নৱৰুণ পথ জতিয়া কাইলিপৰা। চ' ইয়াত আপোনালোকে যাব লাগিব ৱাকিন ইণ্টাৰভিউত অংশগ্ৰহণ কৰিবৰ কাৰণে। এবাৰ তথাপি ফোন কৰি ল'ব, কনফাৰ্ম কৰি ল'ব, ঠিক আছে, তাৰপিছতে আপোনালোকে এপ্লাই কৰিব। নেক্সট জবটো হৈছে গ্ৰাফিক ৰিকুৱাৰ্ড এক্সপিৰিয়েঞ্চ গ্ৰাফিক ডিজাইনাৰ এটলিষ্ট 1 ইয়াৰ এক্সপিৰিয়েঞ্চ ফ্ৰেছাৰ এক্সপিৰিয়েঞ্চ কেণ্ডিডেটছ ফৰ কাষ্টমাৰ্ছ ৰিলেশ্যনশ্বিপ মেনেজাৰ মেল ফিমেল HR মাৰ্কেটিং চেলছ মেল ফিমেল উইথ গুড কমিউনিকেশ্যন স্কিলছ এণ্ড প্ৰব্লেম চলভিং এবিলিটিজ ৰিকুৱাৰমেণ্টছ ফৰ গ্ৰাফিক ডিজাইনাৰ ছ'চিয়েল মিডিয়া মাৰ্কেটিং ডিজিটেল মাৰ্কেটিং ফটোশ্বপ এক্সপাৰ্ট ইভেণ্ট মেনেজমেণ্ট এণ্ড ফটোগ্ৰাফী ভিডিঅ'গ্ৰাফী ফটো এণ্ড ভিডিঅ' এডিটিং অটোকেড এণ্ড কণ্টেণ্ট ৰাইটিং ফ্লুৱেঞ্চি ইন ইংলিছ এণ্ড হিন্দী চেণ্ড ইয়াৰ ৰিজিউম টু দিছ মেইল আইডি। চ' লোকেশ্যন দিয়া আছে গুৱাহাটী, ইম্ফল, শ্বিলং, ইটানগৰৰ কাৰণে। আৰু ফোন নম্বৰ দিয়া আছে, বিশেষকৈ আপোনালোকে এবাৰ ফোন কৰি ল'ব। যিসকলে এইবোৰ ডিপাৰ্টমেণ্টৰ লগত জড়িত, তেওঁলোকৰ কাৰণে এটা ভাল সুবিধা আছে, কোনোবাই কৰিব বিচাৰিলে কৰিব পাৰে। নেক্সটটো আছিলে আৰ্জেণ্টলি ৰিকুৱাৰ্ড ৱেল্ডাৰ ফেব্ৰিকেটাৰ
ইলেকট্রিক্যাল পার্সন ফর কনস্ট্রাকশন ইকুইপমেন্টস ম্যানুফ্যাকচারিং কোম্পানি, এড্রেসটো হচ্ছে সাংসারি গুয়াহাটী। সো আপনাদের কন্টেক্ট নাম্বার দিয়ে আছে, ডাইরেক্টলি এবার কন্টেক্ট করে লোক, আর যেহেতু সকল তথ্য এত উল্লেখ নেই, এবার ভালদরে ডিসকাশ করে লোক, কনসালটেন্সি হয় বা নয়, যখন এই এইবিলাক বিভাগত কাম করে তেওঁলোকৰ কারণে একটা সুবিধা আছে, এবার কনফার্ম করে লোক, তারপরে আপনাদের এপ্লাই করব। নেক্সটো আসলে আর্জেন্টলি রিকোয়ার্ড ইন এ রেপুটেড এডুকেশনাল ইনস্টিটিউশন এট গুয়াহাটী, যোরহাট এন্ড ডিব্রুগড়। এটা এডুকেশনাল ইনস্টিটিউশনের কারণে দরকার হয়েছে, কি কি দরকার হয়েছে, পোস্টকিটা হয়েছে এডুকেশনাল কাউন্সিলর্স, এইচআর ম্যানেজার, অ্যাকাউন্টেন্টস, পিয়নস, গ্রাফিক এন্ড ভিডিও ডিজাইনার। সো এইকটা পাঁচটা পোস্ট আছে আর গুয়াহাটী, যোরহাট, ডিব্রুগড় তিনটা জেলার কারণে আছে। ফেকাল্টিস ফর ইউপিএসসি, এপিএসসি মাস্ট হ্যাভ অ্যাটেন্ডেড ভাইবা ফর ইউপিএসসি অর এপিএসসি। এক্সপিরিয়েন্স মিনিমাম 5 ইয়ার্স দিয়া আছে, স্যালারি নিগোসিয়েবল, ফ্রেশার্স ডোন্ট অ্যাপ্লাই। যদি কোনোবা ফ্রেশার হয় তাহলে অ্যাপ্লাই নকরিব, এক্সপিরিয়েন্স সকলের কারণে হয় পোস্টটো। দিয়া আছে তলত মেইল আইডি আর ফোন নম্বর, যদি কোনোবা ইস্যু হয় ডাইরেক্টলি আপনাদের মেইল করব পড়ে, ঠিক আছে, আর সাবজেক্ট লিখি দিব কোন পোস্টর কারণে অ্যাপ্লাই করেছে। নেক্সটো আসলে একটা রেপুটেড কোম্পানির কারণে হয়, ঠিক আছে, ফুল টাইম মেল ল অফিসার দরকার হয়েছে, টু ডিল উইথ লিগেল মাস্টার্স, এজিস্ট দ্য লয়ার ইন কোর্ট, হ্যাভিং 2-3 ইয়ার্স এক্সপিরিয়েন্স এজ জুনিয়র এডভোকেট। স্যালারি 15,000 দিয়া হব। সেকেন্ড বস্তু আছে অ্যাকাউন্ট এসিস্ট্যান্ট, ডিগ্রি ইন কমার্স, ওয়ার্ক এক্সপিরিয়েন্স 3 ইয়ার্স ইন টেলি এন্ড এক্সেল, স্যালারি 12,000, মেইল সিবি, দ্যাট ইজ মেইল আইডি, ঠিক আছে। আপনাকে যদি কোনোবা জুনিয়র এডভোকেটর কাম করেছে বা ল অফিসার কাম যদি এক্সপিরিয়েন্স আছে তেতিয়ালে অ্যাপ্লাই করব পড়ে। আর নেক্সট বস্তু আসলে অ্যাকাউন্টস এসিস্ট্যান্ট, ঠিক আছে, আর যদি কোনোবা কমার্স ডিগ্রি করা হয় তেতিয়ালে নিশ্চয় অ্যাপ্লাই করে পড়ব, টেলি আর এক্সেল দরকার হয়েছে, স্যালারি 12,000 দিয়া হব। যদি ইস্যুক হয় ডাইরেক্টলি আপনাকে মেইল করব পড়ে, ঠিক আছে, নিজের সিবি মেইল করে আপনার ইন্টারভিউ কারণে ইনভাইট করব। নেক্সটো হয়েছিলে ওয়ান্টেড সেলস এক্সিকিউটিভ এন্ড টিম লিডার ফর গুয়াহাটি ক্যাপস ইন্টারন্যাশনাল প্রাইভেট লিমিটেড। টিম লিডার এটলিস্ট 2 ইয়ার্স এক্সপিরিয়েন্স ইন মার্কেটিং, সেলস এক্সিকিউটিভ, ফ্রেশার, এপ্লাই। সো এত কেবল ফোন নম্বর দিয়ে আছে, এবার ফোন করার পিছন ডাইরেক্টলি উঠি লোক, কনসালটেন্সি হয় নয়, কনসালটেন্সি হলে এপ্লাই নকরিব, আর যদি নয় তেতিয়ালে এপ্লাই করব। নেক্সট পোস্টটো আসলে সিটুয়েশন ভ্যাকেন্ট, রিকোয়ার্ড সিনিয়র এক্সপিরিয়েন্সড ফ্রন্ট অফিস এক্সিকিউটিভ ফিমেল, ম্যাচিউরড, প্লিজেন্ট পার্সোনালিটি, উইথ এক্সেলেন্ট কমিউনিকেশন স্কিলস, ফ্লুয়েন্ট ইন ইংলিশ, হিন্দি এন্ড আসামিজ ফর কর্পোরেট অফিস এট গুয়াহাটী, এজ এবভ 40 ইয়ার্স, প্যাকেজ বেস্ট ইন ইন্ডাস্ট্রি, সেন্ড রেজুম উইদিন 7 ডেজ ফ্রম দ্য ডেট অফ পাবলিকেশন অফ দ্য অ্যাডভার্টাইজমেন্ট এট মেল আইডি। অর্থাৎ সিনিয়র এক্সপিরিয়েন্স ফ্রন্ট অফিস এক্সিকিউটিভ ফিমেল দরকার হয়েছে, ঠিক আছে, যার মানে প্লিজেন্ট পার্সোনালিটি আছে আর গুড কমিউনিকেশন স্কিলস আছে, লগতে ফ্লুয়েন্সি থাকিব লাগিব ইংলিশ, হিন্দি আর আসামিজ, এটা কর্পোরেট অফিসের কারণে লাগে গুয়াহাটীত অবস্থিত। বয়সর সীমা দিয়া আছে 40 ইয়ার্সর এবভ হব লাগিব, আর স্যালারি প্যাকেজ আপনার ইন্ডাস্ট্রি মতে হব। যদি কোনোবা ইচ্ছুক হয় তেতিয়ালে উইদিন 7 ডেজের ভিতর আপনার নিজের সিভি তলত দিয়ে মেইল আইডিত সেন্ড করব। নেক্সটো হয়েছিলে আর্জেন্টলি রিকোয়ার্ড এক্সপিরিয়েন্সড মেকানিক্যাল টেকনিশিয়ান ফর জিপ কার ডিলারশিপ ইন গুয়াহাটী, উইথ মিনিমাম এম টেক, বি টেক কোয়ালিফিকেশন ফর রিপেয়ারিং অফ কার্স। সো একটা ডিলারের কারণে জিপ কার ডিলারশিপ হয় গুয়াহাটীত অবস্থিত, ঠিক আছে, তাত আপনার মেকানিক্যাল টেকনিশিয়ান দরকার হয়েছিলে, হ্যাঁ, এম টেক বা বি টেক করা। যদি কোনোবা ইচ্ছুক হয় ডাইরেক্টলি ফোন করে লোক, যখন এলিজিবিলিটি আছে ফোন করে সকলব ডিসকাশ করে লোক, তারপর এপ্লাই করব। নেক্সটো আসলে রিকোয়ার্ড এক্স ফার্মা সেলস, ল্যাবরেটরি সেলস, পার্সোনেল ফর এ মেডিকেল এপ কোম্পানি, স্যালারি 18,000 মান্থ, সেন্ড ইউর সিভি টু দিস মেইল আইডি। এক্স ফার্মা সেলস বা ল্যাবরেটরি সেলস পার্সোনেল ফর এ মেডিকেল এপ কোম্পানির কারণে দরকার হয়েছিল, ঠিক আছে, যদি কোনোবা সেলসর করা হয় বা সেলসর করি বিচারে অতি সোনকালে মেইল আইডিত নিজের সেভিংত সেন্ড করে এপ্লাই করব পড়ে। তারপরে এই একটা আছে গুয়াহাটী ইউনিভার্সিটির ফলের, ঠিক আছে, রিক্রুটমেন্ট নোটিফিকেশন, অ্যাপ্লিকেশনস অন প্রেসক্রাইব ফর্মেট আর ইনভাইটেড ফ্রম দ্য এলিজিবল ইন্ডিয়ান সিটিজেন্স ফর দ্য পোস্ট অফ ফিল্ড ইনভেস্টিগেটর পিআরসি গুয়াহাটী ইউনিভার্সিটি, সেকেন্ড হচ্ছে রিসার্চ ফিলো টু পিআরসি গুয়াহাটী ইউনিভার্সিটি, ফর ডিটেলস রিগার্ডিং কোয়ালিফিকেশন এন্ড আদার ইনফরমেশন প্লিজ ভিজিট দ্য ইউনিভার্সিটি ওয়েবসাইট। সো আপনাকে মানে ওয়েবসাইটের লিঙ্কস ভিডিওর ডেসক্রিপশনত দিম, আপনাকে তাদের গিয়ে ডাইরেক্টলি ক্লিক করে এই ওয়েবসাইটত আহিব পড়ব, অথবা মেনুয়ালি টাইপ করব পড়ে গুগলত www.guwahati.ac.in, তাত গিয়ে আপনাদের রিক্রুটমেন্ট সেকশনতে সকলব ডিটেলস পাই যাব। লাস্ট ডেট দিয়া আছে
10 सेप्टेम्बर तार आगे आपके एप्लाई कर लगे। नेक्स्ट आसे तेजपुर यूनिवर्सिटी फल एडवर्टाइजमेंट, ठीक है, ऑनलाइन इंटरव्यू एप्लीकेशन थ्रू ईमेल ओनली इन प्रेस्क्राइब फॉर्मेट आर इनवाइटेड फ्रॉम एलिजिबल कैंडिडेट्स फॉर द टेम्पररी पोस्ट ऑफ प्रोजेक्ट एसोसिएट टू एट पोस्ट प्रोजेक्ट एसोसिएट वन तीन पोस्ट और फील्ड वर्कर एट पोस्ट अंडार द डीएसटी फाउंडेड टेक्नोलॉजी एनेबलिंग सेंटर। डिटेल्स ऑफ द एडवर्टाइजमेंट अदर टर्म्स एंड कंडीशन आर अवेलेबल इन द यूनिवर्सिटी वेबसाइट। लास्ट डेट थाकिब आपनकर 27 अगस्त, ठीक है, 27 अगस्टर आगे आगे आपनलोगे एप्लाई करिब लागिब। किन्तु तार आगते वेबसाइट गई सकोबूर डिटेल चाय लो कि क्वालिफिकेशन लगे अदर टर्म्स एंड कंडीशन की आसे तारपिछते आपनलोगे एप्लाई करिब। सो ओएलएक्सो किसान पोस्ट इतना आपडेट कर इंडिविजुअली मैं आपको देखा दी विचार जिसके अकाउंटेन्टर कारण विचार से बहुत लोग क्या एकाउंट्सर कारण आप विचार डायरेक्टली ओएलएक्स एप इन्स्टल कर लगभग और एकाउंट सेक्शन में जा एकाउंटेन्ट कैटेगरी गई आपके डायरेक्टली चाह पड़े जब मुक्ति इतना देखा पा जब जेनुइन है आपलोल भल्ड फाइन कर लगे। प्रथम कला पहाड़ कारण इतना देखा पा एकाउंटेन्ट कम अफिस वर्क जब। सो इतना आपलोल चार्ट कर पे नीड ए नीड ए एकाउंटेन्ट लिखी भूलक। सो एकाउंटेन्ट कम अफिस स्टाफ इमिडिएटलि फर ए फार्म अफ गवर्नमेंट रेजिस्टार्ड सप्लायर। सो गवर्नमेंट रेजिस्टार्ड सप्लायर है तो कम हमारे एबार कन्टेक्ट कर लो चैट कर लो, ठीक है, और सूदी लो कन्सालटेन्सि है डायरेक्ट कम्पनी है तैयार आप एप्लाई कर। एकाउंटेन्ट फिमेल यू हिताची जी ए सी डीलार है, ठीक है, हिताची ए सी डीलार कारण दरकार है और फिमेल एकाउंटेन्ट दरकार है मानिकनगर गुवाहाटी अवस्थित, ठीक है, आर जी बरवा रोड इतना दिया फिमेल एकाउंटेन्ट वांटेड इन हिताची ए सी डीलार एट ख्रीस्टान बस्ती ख्रीस्टान बस्ती आसे क्वालिफिकेशन ग्रेजुएट हो लगे एज लिमिट दिया आसे 23 और वन इयर वर्क एक्सपीरियंस इन एनी फार्म कम्पनी, ठीक है, और शुड हेव एक्सपीरियंस सार्टिफिकेट आपनकर एक्सपीरियंस सार्टिफिकेट थाकिब लगे और प्रिफारेबलि दिया आसे पार्मानेंट रेसिडेंट अफ गुवाहाटी मेट्रो। सो इतना आप चैट कर पे चैट कर सब पे के जब है, ठीक है। नेक्स्ट आप चाय डायरेक्ट हायरिंग एकाउंटेन्ट इतो आप ट्राई कर पे चैट कर अर्जेंट एकाउंट्स एक्जिक्यूटिव इतो आप ट्राई कर पे यू जिओ कारण है एकाउंट असिस्टेंट वशिष्ठ यू एबार ट्राई कर पे एकाउंट असिस्टेंट 5000-10000 सेलरी दी तार पास आज वांटेड एकाउंटेन्ट फॉर कॉलेज यू कॉलेजों कारण है मैं तो लास्ट आपको जानसो बीकॉम ग्रेजुएट हो नॉलेज थी लगे टेली एक्सेल, ठीक है, वर्ड एक्सेल एंड टेली और अकाउंटिंग ऑफ कॉलेज बैंक अकाउंट्स आपलोगे अकाउंटिंग करिब लागिब कॉलेजर बैंक अकाउंट्स बुर बैंक विजिट करिब लागिब एक्सपेंस बुर फिट करिब लागिब टेलीट, ठीक है, और बाकी आपलोगर नॉलेज थाकिब लागिब इनकम टैक्स फिलिंग टीडीएस ईपीएफ ईएसआई सकलोबो नॉलेज थाकिब लागिब। सो जिस एप्लाई करिब बिचारे तेनलोगे डायरेक्टली चैट करिब पारे एबुर किसुमान जॉब आसे अवेलेबल आसे बर्तमान और जोंलोग फेक नहय डायरेक्टली फार्म बिलागे आपलोड करा हय ऑफिस स्टाफ अकाउंट्स रिक्वायर्ड, ठीक है। सो एने निजर कैटेगरी इतना चूज कर लो पे जब सेक्शन गई, ठीक है, जब सेक्शन गई आप जो कैटेगर कारण विचार से कैटेगरी इतना चूज कर लो तरप रिलेटेड जब पाई अथवा आपके भिओ अल कर दी और सकोबूर कैटेगर रिलेटेड जीवन जब उपलब्ध से सकोबूर आपलोलें पाई सर अफिश एसिस्टेन्टर जो विचार आपलोलें इतना पाई कि चाह बहुत फेक जब थके, ठीक है, कन्सालटेन्सि थके आपलोलें विचार जान लगे तैयार आपलोलें पा। सो गाइज नेक्स्ट इतना वर्क इन दी एप मैं आपको देखा चेस्टा कर एप के व्यवहार कर लगे मैं भिडिओ डेसक्रिप्शन लिंक दी दी आगत भिडिओर सहित आपको भल्स एप के व्यवहार कर बर्तमान मोर इतना तीन कैटेगरी चूज कर तीन कैटेगरी रिलेटेड मोर इतना जब उपलब्ध है और आपलोलें निजर मोबाइल इन्स्टल करेंगे आपलोर निजर एलिजिबिलिटी अनुसरी कैटेगरी सिलेक्ट कर लगभग तीन और रिलेटेड जब आपलोलें फाइन कर पड़े जी इतना मैं इतना चाह विचार टेलीकलर जब इतना उपलब्ध इतना देखा से, ठीक है, और इतना आपलोल डायरेक्टलि चाह लगे के काम है और बहु इतो किस कितना मानने कन्सालटेन्सि आपलोड कर, ठीक है, कि तथा आपल कन्साल्ट पे एप्लाई नाउट क्लिक करे अपना फोन नम्बर तो पा जा डायरेक्टलि कल कर हल कन्सालटेन्सि हमें आपलोलें एप्लाई नक नारे सुविधा हम करपिओ टेलिकलिंग यू जो इच्छा करे सी आर
কেচিয়াৰ কাৰণে যদি ইস্যু হয় কৰিব পাৰে, এইটো আপোনালোকক দুদিন আগতে মই জনাইছিলোঁ। ফ্ৰণ্ট ডেস্ক এক্সিকিউটিভ হেম ছিকিউৰিটিজ, ইয়াতে যদি কৰিব বিচাৰে কৰিব পাৰে, ঠিক আছে। এনেধৰণৰ জববোৰ মুকলি হৈ থাকে, ইয়াত আপোনালোকৰ নিজৰ অৰ্হতা অনুসৰি ইয়াত কেটেগৰি চুজ কৰি ল'ব, তাৰপিছতে সেই ৰিলেটেড জবসমূহ ইয়াত বিচাৰিবলৈ সক্ষম হ'ব। চ' আজিৰ দিনটো ভিডিঅ' ইমানখিনি আছিলে, ভিডিঅ'টো চাই কেনে পালে এটা কমেণ্ট হোৱা জনাব, আৰু আপোনালোকৰ নিজৰ কেটেগৰি বা নিজৰ জিলাসমূহত য'ত আপোনালোকে বিচাৰে সেইসমূহ লোকেশ্যন আপোনালোকে ইয়াত চুজ কৰি ল'ব লাগিব, হয় অইল এক্সিতে হওক বা ৱৰ্ক ইণ্ডিয়া এপতে হওক, তেতিয়া আপোনালোকৰ সেইটো ৰিলেটেড সেইটো এৰিয়াতে আপোনালোকৰ জববোৰ উপলব্ধ হোৱা জববোৰ আপোনালোকে দেখা পাব। চ' ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।